बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ मैं, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কাৰ প্ৰিয় দৰ্শক, বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছো। দ্বিতীয়টো খণ্ডত উপনীত হৈছো। দ্বিতীয়টো খণ্ডত পুনে পুনে মই প্ৰণৱ লহকৰ আপোনাৰ ওচৰলৈ যাম। লহকৰ বহুকেইটা অভিযোগ উত্থাপন হৈছে, বিশেষকৈ বিজেপিয়ে যিবোৰ প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতিবোৰ পালন নকৰিলে বুলি কংগ্ৰেছৰ প্ৰবক্তাগৰাকীয়ে মুখপাত্ৰগৰাকীয়ে ক'ব বিচাৰিছে। আৰু বিজেপিৰ যি ভেটি, সেই ভেটি লাহে লাহে কমিছে বা সেই ভেটি লাহে লাহে নোহোৱা হৈছে বুলি তেওঁ ক'ব বিচাৰিছে, যাৰ পৰিপ্ৰেক্ষিতত অনাগত সময়ত এই নিৰ্বাচন কেই পাঁচখন ৰাজ্যত কংগ্ৰেছে জয়লাভ কৰিব বুলি তেওঁ দাবী কৰিছে। কথাটো হয় সেয়ে মন্তব্য বিচাৰিম। তাৰ সমান্তৰালকৈ হিমন্ত বিশ্ব শৰ্মাৰ যি নিৰ্বাচনী প্ৰচাৰ ছত্তীশগড়ত, সেই নিৰ্বাচনী প্ৰচাৰক আপুনি কিদৰে চায়? চাওক, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এতিয়া বৰ্তমান ৰাজ্যিক স্তৰত তেওঁ নেতা হৈ থকা নাই, তেওঁ ৰাষ্ট্ৰীয় পৰ্যায়ত লৈ গৈছে। আৰু ইয়াৰে আমি প্ৰতিফলন দেখা পাইছোঁ যে যোৱা প্ৰায় দুবছৰত তেওঁ ভাৰতৰ বিভিন্ন ৰাজ্যৰ নিৰ্বাচনী যি প্ৰচাৰ অভিযানত তেওঁ অংশগ্ৰহণ কৰিছে আৰু ৰাইজেও আঁকোৱালি লৈছে। আমি যদি বিভিন্ন ভিডিঅ'সমূহ চাওঁ, আপোনালোকৰ সংবাদ মাধ্যমতো প্ৰচাৰিত হয়, অসমৰ বা ভাৰতৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ সংবাদ মাধ্যমতো প্ৰচাৰিত হৈ গৈছে। গতিকে হিমন্ত বিশ্ব শৰ্মাক লগ পাবলৈ বা হিমন্ত বিশ্ব শৰ্মাৰ সভাৰ চাবৰ কাৰণে মানুহ সহস্ৰ মানুহ ওলাই আহে, যিটো ধৰক অসমৰ কাৰণে এটা গৌৰৱৰ কথা যে অসমৰ কাৰণে, আমি সকলো ৰাজনৈতিক দলৰ কাৰণে মই ভাবোঁ এটা গৌৰৱৰ কথা যে হিমন্ত বিশ্ব শৰ্মা নিচিনা ডাঙৰীয়া অসমৰ পৰা গৈ পেলাই ৰাষ্ট্ৰীয় থিতাপি লৈছে। মই ছাপ্লিমেণ্টৰী এটা প্ৰশ্ন সুধিলোঁ আপোনাক, হিমন্ত বিশ্ব শৰ্মাই থিতাপি লৈছে অসমৰ কাৰণে গৌৰৱৰ কথা আপুনি মন কৰিছেনে? বা বিভিন্ন সময়ত দেখা পোৱা যায় হিমন্ত বিশ্ব শৰ্মাক বাহিৰৰ সাংবাদিকসকলে যদি প্ৰশ্ন সোধে বা তেওঁৰ ভাষণ দিয়ে, তেওঁ মাদ্ৰাছা বন্ধ কৰাৰ কথা কয়, বা ছত্তীশগড়ত তেওঁ আকবৰ নামৰ এজন মন্ত্ৰীৰ কথা ক'লে, সেইজন মন্ত্ৰীক তেওঁ মোগলৰ আকবৰৰ সৈতে ৰিজালে, গতিকে তেওঁৰ মুখত ধৰ্মৰ যিটো ৰাজনীতি, সেই ধৰ্মৰ ৰাজনীতি সন্দৰ্ভতে মন্তব্য শুনা যায়, তেওঁৰ মুখত ভাৰতবৰ্ষৰ উন্নয়ন বা এই কথাবোৰ শুনা নাযায়, ক'ৰবাত নহয় ক'ৰবাত সেইধৰণে ব্যৱহৃত হোৱা যেন আপোনাৰ লাগে নেকি? মই নাভাবোঁ তেনেধৰণৰ কথা, কাৰণ তেওঁ অসমৰ ক্ষেত্ৰতো তেওঁ কৈছিলে যে অসমতো মাদ্ৰাছাসমূহ বন্ধ হ'ব লাগে বুলি তেনেকুৱা ধৰণৰ এটা মন্তব্য কৰিছিলে তেওঁ। অসমৰ ডেভেলপমেণ্ট মডেলটো তেওঁ তাত কিন্তু প্ৰজেক্ট কৰিব নকৰে, ইতিমধ্যে আপোনালোকে জ্ঞাতাৰ্থে জনাওঁ যে অসমৰ মডেল, এডুকেশ্যনৰ মডেল বেলেগ ৰাজ্যই লৈছে, অসমৰ ট্ৰান্সপৰ্টৰ ইতিমধ্যে বেলেগে ল'বলৈ লৈছে, অসমৰ ট্ৰান্সপৰ্টৰ যিটো আমি ইতিমধ্যে, মই যিহেতু ট্ৰান্সপৰ্টৰ লগত জড়িত, ট্ৰান্সপৰ্টৰ লগত মডেলো বেলেগ ৰাজ্যই ইতিমধ্যে আৰম্ভ কৰিব লৈছে। গতিকে অসমৰ মডেল আপোনালোকে অলপমান ষ্টাডি কৰিলে গম পাব যে অসমৰ বহুতকেইটা মডেল ইতিমধ্যে বেলেগ বেলেগ ৰাজ্যতো অনুৰূপ ধৰণে প্ৰযোজ্য হৈছে। কিন্তু মোৰ প্ৰশ্নটো আছিলে, তেওঁ অসমখন ইমান উন্নয়ন হৈছে তেওঁৰ নেতৃত্বত, সেই অসমৰ উন্নয়নৰ কথা সেই নিৰ্বাচনী সভাবোৰত কোৱা পৰিলক্ষিত নহয়, মূলত সেই মাদ্ৰাছা নতুবা ধৰ্মৰ সম্বন্ধীয় কথাবোৰে তেওঁ নিজৰ ভাষণত স্থান পায়, যাৰ পৰিপ্ৰেক্ষিতত আজি ইলেকশ্যন কমিশ্যনেও এখন জাননী প্ৰেৰণ কৰা পৰিলক্ষিত হ'ল। আৰু এটা প্ৰশ্ন সুধিছিলোঁ কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীৰ মন্তব্য, সেই মন্তব্য যদি আপুনি সংক্ষেপতে দিয়ে মই অন্যসকলৰ ওচৰলৈ যাম। তেওঁ কৈছিলে বিজেপিৰ ভেটি কমিছে বা বিজেপিৰ শক্তি কমিছে সমগ্ৰ দেশতে। ইতিমধ্যে আমাৰ ৰাজনৈতিক বিশ্লেষক ডাঙৰীয়াই কৈছে যে G20ৰ পিছত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি ছবি ইমেজ আৰু অধিক ভাল হৈছে। গতিকে তাৰ পিছত হয়তো ক'বলগীয়া একো নাথাকে, কাৰণ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যেতিয়া ছবিখন আগতকৈ বেছি ভাল হোৱা বুলি ইতিমধ্যে আমাৰ নিউট্ৰেল মানুহ এগৰাকীয়ে কৈছে, তাৰপিছত মই ভাবোঁ যে যেতিয়া ছবিজন মানুহৰ আকৌ আগতকৈ মানে উন্নত হয়, তাৰপিছত আৰু এই নিৰ্বাচনত কোনো ধৰণৰ আমি কেতিয়াও আমাৰ কণ্টেষ্ট নহয় বুলি মই ব্যক্তিগত কণ্টেষ্ট নহয়, একপক্ষীয় নিৰ্বাচন হ'ব। কিন্তু তাত এটা প্ৰশ্ন উত্থাপন হয়, মই সকলোৰ পৰা সেই প্ৰশ্ন উত্তৰ ল'ম। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যিটো আত্মবিশ্বাসেৰে মাৰ্কিন ৰাষ্ট্ৰপতিগৰাকীৰ সন্মুখত তেওঁ থিয় দিছিলে, বা যিধৰণে আত্মবিশ্বাসেৰে দেশৰ বিশ্বৰ অন্যান্য নেতাৰ সৈতে তেওঁ কথা বতৰা পাতিছিল, ভাৰতবৰ্ষৰ প্ৰতিজন মানুহ গৌৰৱান্বিত হৈছিল। কিন্তু প্ৰশ্নটো হয়, উদাহৰণস্বৰূপে মণিপুৰৰ এখন গাঁও, শদিয়াৰ এখন গাঁৱৰ এজন ব্যক্তি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই ইমেজটোৰে কেনেদৰে প্ৰভাৱিত হ'ব, লাভান্বিত হ'ব, ই এক প্ৰশ্ন। তেওঁ স্বাভাৱিকতে গৌৰৱ অনুভৱ কৰিব, কিন্তু এইটো প্ৰশ্ন থাকি যায়। মই প্ৰত্যুত্তৰ ল'ম, প্ৰত্যুত্তৰ দিব বিচাৰিছিলে আপোনাৰ প্ৰতিনিধিগৰাকীয়ে। চাওক, মই তিনিটামান কথা ক'ম। মই তাৰপিছত টি এম চিৰ প্ৰতিনিধিগৰাকীৰ কথাটো ক'ম যে বেলেগ বেলেগ ৰাজ্যত যিবিলাক নিৰ্বাচন প্ৰচাৰ কৰে
নির্বাচনী যা প্রচার করে আছে যে নোটিশ দিছে যে এইটো এটা ইস্যু সব আগতে নোটিশ কিন্তু প্রিয়ঙ্কা গান্ধী করেছে না সেই বেলেগ কথা মই কৈ আছো অকল প্রিয়ঙ্কা গান্ধী কমিউনেল মন্তব্য দিয়া তেন ধরনের মই দেখা নাই কিন্তু মেইন কথাটো হল সব আগতে যোগী আদিত্যনাথ আছিলে এখেতক বিজেপিয়ে ব্র্যান্ড এম্বাসাডর কমিউনেল ভাষণ দিয়া ব্র্যান্ড এম্বাসাডর বলে কব পারি এখেতক আজি সেম কাম আজি আমার অসমৰ মুখ্যমন্ত্রী ডাঙরিয়াক বিভিন্ন রাজ্যত গৈ গৈ অকল কমিউনেল মন্তব্যর বাহিরে একো নাই যাক ভাষণ দিয়ে আপনি কৈছে অলরেডি যে মাদ্রাসা বন্ধ করার কথাটো একফালে মাদ্রাসা বন্ধ করে দিয়ে ভাঙি দিয়ে আকৌ তারপর গৈ সেই মাদ্রাসা আকৌ ভালকে বনাই দিয়ে বিল্ডিং বনাই দিয়ে মাদ্রাসার প্রসঙ্গে না যাব ইলেকশন দুই নম্বর কথা ইলেকশনের কথাই কৈছো দুই নম্বর কথা আজি যাক প্রতিশ্রুতি আজি সব যেনেকে আজি কমিউনেল মন্তব্যর কথা যদি কলে আপনি বাহির যা দিয়ে আছে এখেতে যা কথা কয় আর বাহির যা কথা কয় তাতে ডিফারেন্স আছে উদ্দেশ্য সেইটো হল কমিউনেল ভাষণ আজি নরেন্দ্র মোদী ডাঙরিয়াই হোক যোনে বিজেপির যিমানখিনি আপনি টার্গেট চাব আজি রাম মন্দিরের কথা আপনাদের কয়ে আছে যে যদি এইটাই ইস্যু হয় যে জানুয়ারিত উদ্বোধনী করব সেইটো উদ্দেশ্য লৈ যদি কোনোবাই ইলেকশন জিকিব বিচাৰে তেতিয়া দেশের কারণে এখেতে কি করব কোক দেশের কি হয়েছে সেইটে কোয়েশন দুই নম্বর কথা জি টুয়েন্টির কথা কয়ে আছে জি টুয়েন্টি দেশের কি লাভ হয়েছে ডাঙর ডাঙর ফটো উঠিলে আমেরিকার রাষ্ট্রপতির লগত ফটো উঠিলে বেলেগ বেলেগ রাষ্ট্র প্রতিনিধির লগত ফটো উঠিছে কেনেকে পজ দিব লাগে হেবলাক কিন্তু বিদেশ নীতি গুরুত্বপূর্ণ বিদেশ নীতি গুরুত্বপূর্ণ নহয় জানো বিদেশ নীতি গুরুত্বপূর্ণ এখন দেশ পরিচালিত হলে বিদেশ নীতি গুরুত্বপূর্ণ নহয় জানো দেশের উন্নতি কেনেকে হব দেশের লাভ কি হব বিদেশের পরা যেটু ব্রিটিশে যেনেকে আমার দেশের পরা লাভ করে লই গৈছে আমি কেনেকে সিহঁতৰ পৰা লাভ কৰিছো আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া যে আমাৰ প্ৰাইম মিনিষ্টাৰ এখেতে যে জি টুৱেণ্টি পাতিলে তাৰ বিনিময়ত ৰাজহুৱা কৰিব লাগে যে আমাৰ ভাৰতবৰ্ষত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিছিলে তেওঁ ইন্টাৰভেন কৰিব বিচাৰিছিলে কি কব বিচাৰিছিলে আপুনি আপুনি জি টুৱেণ্টিৰ কথা কলে হয় জি টুৱেণ্টিৰ কাৰণে আমিও গৌৰৱ অনুভৱ কৰো কিন্তু জি টুৱেণ্টি টোটালি ফেল কৰিছে কিয়না জি টুৱেণ্টি হোৱাৰ পিছত কানাডা লগে লগে কানাডা গভৰ্ণমেণ্ট আমাৰ ইণ্ডিয়া ভিছা বন্ধ কৰি দিছে আৰু ইণ্ডিয়াও কানাডাৰ ভিছা বন্ধ কৰিলে আজি হয়তো ক'লে যে নাই এই কানাডাৰ ভিছা আকৌ ষ্টাৰ্ট কৰিম এক নম্বৰ দুই নম্বৰ যোৱাকালি জি টুৱেণ্টি হোৱাৰ পিছত যোৱাকালি আমাৰ সাতজন ভাৰতীয়ৰকে কাটাৰত তার অপরাধী সজায় তার ফাঁসির আদেশ দিছে আটজন তো এটু কি জি টুয়েন্টি যে সকল দেশ আছে কি প্রতিক্রিয়া বিচারিছে আরো আর একটা ডাঙর কথা হল যে ৫০০ কোটি টাকা খরচা করার পিছত জি টুয়েন্টির যেটু ছাদ আসলে যত হল সেটু উপরে উপর দিয়ে পানি তলত পড়েছে ইন্ডিয়ার পজিশনটা কত গুছি গল যে বাইরত মানুষ কি ভাবিছে আর এতিয়া আমেরিকা কক আর পৃথিবীর যে কোনো রাষ্ট্র কক এতিয়া নরেন্দ্র মোদী বিশ্বাস করিব পারা না কারণ হল কিন্তু নরেন্দ্র মোদী এই জি টুয়েন্টির পিছতেই যেতিয়া নাকি ক্ষুধার্থ তালিকায় আমি চারিজন মানুষ আমি ইন্ডিয়ার ভিতর টপ র্যাঙ্কে রাখি দিব আর আমি ইন্ডিয়া জি টুয়েন্টির ভিতরে আই যাব আর তার পিছতেই ক্ষুধার্ত তালিকায় ইন্ডিয়া একদম তলানিতে থাকিব আগর থেকে টিভিজন লাস্ট মন্থে আই গল আর ইকোনমিক্যালি আজির ডেটে ইন্ডিয়ার পজিশন বড় বিয়া এই কারণে আপনার আপনি অর্থনৈতিক বিশ্লেষণ দিছে কিন্তু সেই পাঁচ রাজ্যের নির্বাচন কেনেদরে প্রভাব পেলাব আর এইখানে কথা রাইজে গ্রহণ করে বিজেপির বিরুদ্ধে ভোটদান করবে এই কথা কব বিচারিছে পাঁচ রাজ্যের এতিয়া যে ইলেকশন হবো আমার রাইজ একদম ঠিক করেছে যে পাঁচখন রাজ্যত এটাতেও এটু জিবাদ এক্সিকিউটিভ আছে সভাত কইছে যে এটাতেও বিজেপি জিকিব নরিব আরো একটা কথা আপনার কলু যে আজি আপনি এই আমার অহমত
যেটো ঘটনা হল আমার যে হেমন্ত বিশ্ব শর্মা যে সকল এতিয়া রাইট সব গম পালে যে তার মিসেজ 10 কোটি টাকা আমার রাত সাহায্য লৈছিল তার পিছতে এক ফলে আমি ঘর বাড়ি ভাঙে দিম আর আরেক আরেক আমি তার নিজের মিসেজের সম্পত্তি বড়াই যাম আরো এনেকুয়া স্থিতি যেতিয়া অল ইন্ডিয়া মানে এতিয়া মানুষ কি ভাবি আছে যে বিজেপি করিলে আজি আপনার কই আছো মানে এইখিনি করি আপনারা জিকি ওয়েস্ট বেঙ্গলে এইখিনি করি জিকিব নেকি আজি ওয়েস্ট বেঙ্গলে এইখিনি করি আপনারা পাঁচ রাজ্য জিকিব নেকি এইখিনি এইখিনি কথা এইখিনি কথার কারণে পাঁচ রাজ্য বাদ দিয়া পাঁচ রাজ্যতে এনেই জিকি পাঁচ রাজ্য যে অসম প্রসঙ্গ উল্লেখ হইছে হয় হয় মই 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 মানে আপনি হিমন্ত বিশ্ব শর্মা ফ্যাক্টর নয় কারণ আপনি হিমন্ত বিশ্ব শর্মা কে আপনি হিমন্ত বিশ্ব শর্মার কথা কই আছেন মজুমদার কোন রাজ্যে আপনি আপনি করাপশনের কথা কইছে হিমন্ত শর্মার কথা কই আছে হয় করে কারণে কই আছে না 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 এজন এজন কই এজন কই হয় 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 এই সংক্ষেপত লক্ষ ডাঙরে কি প্রতিক্রিয়া প্রকাশ কৰিছে সংক্ষেপত তেওঁ হিমন্ত বিশ্ব শর্মা কথা পড়ে লয় তেখেতে বৰ হস্তিয়া কথা আদা কৈছে জি20 ইনফ্রাস্ট্রাকচারৰ কথা কৈছে তার লগত নির্বাচনের কি কথা আছে মই নাজানো তেখেতে কৈ তেখেতে পাঁচ রাজ্য নির্বাচনৰ কথা মই কৈ আছো পাঁচ রাজ্যৰ নির্বাচনৰ লগত তেখেতৰ মুখ্যমন্ত্রী মহোদয়ৰ পত্নীক টানি আনিছে মই হেতুৰ বিষয়ে মই নাজানো কিয় কাৰণে তেওঁ টানি আছে তাত পাঁচ রাজ্যৰ কি ডিসিশন আছে মুখ্যমন্ত্রীৰ পত্নীক কিবা সংক্ষেপত প্রতিক্রিয়া লোক অভিযোগ যেটা অভিযোগ উত্থাপন করেছে মুখ্যমন্ত্রী বা মুখ্যমন্ত্রী পরিয়ালে অভিযোগখানি অভিযোগ বলে ভাবাই নাই কারণ তেখেতে কথাখিনিত তেখেতের অস্তিত্ব নাই তেখেতের দলটির অস্তিত্ব নাই কারণে অসমত তেখেতে হিমন্ত বিশ্ব শর্মা ডাঙরিয়াক গালি পাড়ি আছে মই কব খুঁজছো আপনি কইছে পাঁচ রাজ্য শুনক পাঁচ রাজ্যত আপনাদের কেইটা সিট পাব নিজাব বিয়াকে সেইটা কথা কোক প্রতিদ্বন্দ্বিতা নকরে প্রতিদ্বন্দ্বিতা নকরে গোপাল শর্মা ডাঙরিয়া গোপাল শর্মা ডাঙরিয়া আমি আগে পুনের পাঁচ রাজ্যের প্রসঙ্গে ঘুরে আহিম বা ইন্ডিয়ার কথা পাতি ইন্ডিয়ার কথা পাতি বিচার বা বিষয় রাখি বিচার আপনার প্রতিক্রিয়া কি যদি হিমন্ত বিশ্ব শর্মায় কি প্রভাব বিস্তার করব পড়ি তো মই কথাখিনি লাহে লাহে ভালকেই পাতো আমার পুরাপুরি হলে কথাবিলাক রাইজেও বুঝি নাপায় প্রথম কথা হয়েছে জি20 এটু মই নাভাবো যে পাঁচ রাজ্যত কিবা ইনফ্লুয়েন্স করিব আর এটা জি20 ইজে অ্যাকচুয়ালি ইট ইজ এ ফেলার অফ আওয়ার প্রাইম মিনিস্টার কারণ তেও রাশিয়ার প্রেসিডেন্ট আহিব নহয় আর আমি কিন্তু চীন দেশৰ প্ৰেজিডেণ্টক তেওঁ আনিব নোৱাৰে জি20 কথা পাতিলে ইস্যুটা কৰিব লাগিব এইটো এইটো হৈছে মই এখিনিয়ে কৈছো আমাৰ ফেলৰ বুলি কলে তৃণমূল কংগ্ৰেছৰ ৰিপ্ৰেজেণ্টেটিভে কৈছে জি কৈছে কৈছে কিন্তু মই এইটোৱেই কৈছো যে ডাঙৰ ফেলৰটো হৈছে যে ৰাছিয়া এণ্ড চাইনা এই দুখন ডাঙৰ দেশৰ মানে ৰিপ্ৰেজেণ্টেশ্যন ৱাজ যদিও বা নিৰ্বাচনত প্ৰভাৱ বিস্তাৰ নকৰে সেইটো এইটো কেনে নৰা বিবেচনা নকৰে এতিয়া প্ৰথম কথাটো হৈছে কি আজি 2019ৰ পাছৰ পৰা ভাৰতবৰ্ষত যিখন ভাৰতবৰ্ষৰ সংবিধান সেইখন সংকটত আহি পৰিছে ভাৰতবৰ্ষৰ আজি আপোনাৰ সংসদত আপোনাৰ মাইক বন্ধ কৰি দিয়া হৈছে মানুহৰ ইভিন আপোনাৰ ৰাহুল গান্ধীৰ নিচিনা সংসদৰ ইভেন সদস্যৰ কণ্ঠৰুদ্ধ কৰা হৈছে সমগ্ৰ মানে গোটেই সমগ্ৰ সদন মিউট কৰি দিয়া হৈছে আপোনাৰ নতুন সংসদ এটা যিটো সংসদ আমাৰ ৰাইজৰ যি গোটেই এটা ডাঙৰ মন্দিৰ এটা গণতন্ত্ৰৰ মন্দিৰ তাত আমাৰ সৰ্বোচ্চ যিজন মানে লিডাৰ আপোনাৰ যিজন ৰাষ্ট্ৰপতি তাত তেওঁক তাত ইনভল্ভ কৰা নহ'ল যি আপোনাৰ সংগঠন এনেকুৱা ধৰণৰ কথাবিলাক আহিছে আজি এই তাৰ ফলত তাৰ মোক ক'বলৈ তাৰ ফলত কি হৈছে ৰাহুল গান্ধী ডাঙৰীয়াৰ যিটো আপোনাৰ এগ্ৰেছিভ যিটো পাব্লিক আউটৰিচ আপুনি এইটো আপোনাৰ ধৰক যেতিয়া কন্যাকুমাৰীৰ পৰা যেতিয়া তেওঁ আৰম্ভ কৰিলে যে যিহেতু আমাৰ কণ্ঠ চাৰিফালৰ পৰা বন্ধ কৰা হৈছে গতিকে আমি কি কৈছোঁ আমি ৰাইজৰ মাজত যাব লাগিব আৰু হি ষ্টাৰ্টেড 4,000 kilometers লং ডিচ আপোনাৰ প্ৰচেষ্টা তাৰ যিটো সফলতা আৰু সেই সফলতাই এটা আচলতে ইমান এটা বিগ এৱেৰনেছ এটা ডাঙৰ জনজাগৰণ আনি দিলে আৰু তাৰ পৰা আজিও তেওঁ সেই ভাৰত জোৰ যাত্ৰাখিনি শেষ হোৱা নাই আজি তেখেতে আপোনাৰ কাৰ্পেণ্টাৰ্ছৰ ওচৰলৈ গৈছে আজি আপোনাৰ বিভিন্ন ধৰণৰ কথাবিলাক আহি আছে যিটো কোনেও কল্পনাও কৰিব পৰা নাছিলে যে ৰাহুল গান্ধী গৈ পেলাই এনেকুৱা ধৰণৰ কথা আৰু আপুনি যেতিয়া সিদিনাখন যেতিয়া সত্যপাল মালিক ডাঙৰীয়াৰ লগত যেতিয়া
এংকৰ হিচাপে যেতিয়া তেওঁ ইণ্টাৰভিউত বহিলে এই কথাটোৱে কিন্তু গোটেই সমগ্ৰ মানুহৰ মানে মানে জাতি গোটেই মানুহৰ মনত অন্তৰত কিন্তু অন্তৰত চুই গৈছে এই গোটেই কথাবিলাকে কিন্তু আজি এই পাঁচখন ইলেকশ্যনত পাঁচখন নিৰ্বাচনত কৰিব আজি আপোনাৰ চাওক আজি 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 ভাৰতীয় জনতা পাৰ্টীয়ে তেওঁলোকে ইজৰাইলৰ কথা কৈছে তেওঁলোকে ইজৰাইল আপোনাৰ পেলেষ্টাইনৰ কনফ্লিক্টৰ কথা কৈছে কিন্তু নিৰ্লজ্জভাৱে তেওঁ আজি ছমাহৰ পিছতো তেওঁলোকে কিন্তু মণিপুৰৰ যিটো আপোনাৰ যাত আনৰেষ্ট তাত যিটো আপোনাৰ ক্লিনচিং অফ দিছ ইটলিক ক্লিনচিং চলি আছে সেইটো তেওঁলোকে ষ্টপ কৰিব পৰা নাই আজি আপোনাৰ ভাৰতবৰ্ষত কিন্তু মহিলাসকলৰ ছেফটিৰ কথা পুনৰাই এটা বৰ ডাঙৰ কথা এটা আহি গৈছে সেইটো কিন্তু চিন্তা কৰিব লগা হৈছে আমাৰ এই মহিলা যিখিনি আপোনাৰ হেৰি আছিলে আপোনাৰ এই কি কয় মল্লযোদ্ধাৰো আছিলে তেওঁলোকক তেওঁলোকে ছেফগাৰ্ড দিব পৰা নাই প্ৰটেকশ্যন দিব পৰা নাই তেওঁলোকে প্ৰটেক্ট কৰিছে তেওঁলোকৰ যিজন কালপ্ৰিক বা তেওঁলোকক এলেকশ্যন আছে তেওঁলোকৰ এগেইনষ্ট তেওঁলোকৰ এম এল এ কংগ্ৰেছৰ কাৰণে এডভান্টেজ বা বিৰোধীৰ কাৰণে এডভান্টেজ আপুনি কংগ্ৰেছৰে কথা ক'লে কিন্তু বিভিন্ন সময়ত বিভিন্ন সময় বিভিন্ন ইস্যুসমূহত বিৰোধীয়ে এককভাৱে আত্মপ্ৰকাশ কৰা পৰিলক্ষিত হয় মূলতঃ বিভিন্ন বিষয়সমূহত আৰু ইতিমধ্যে লক্ষ্য ডাঙৰীয়া এটা অভিযোগ উত্থাপন কৰিছেই যে ইণ্ডিয়াত ভাঙোন বা তেওঁৰ ইণ্ডিয়াৰ যি বৰ্তমান এক্সিষ্টেঞ্চ সেই এক্সিষ্টেঞ্চটোকে তেওঁ নুই কৰিছে বা অনাগত সময়ত আৰু ভাঙোন পৰিলক্ষিত হ'ব ইণ্ডিয়া নাথাকিব এনেধৰণৰ মন্তব্যবোৰ কৰিছে তাৰো প্ৰতিক্ৰিয়া কৈছে মন্তব্য প্রদান করলে এই মুহূর্তে যেধরনের মন্তব্য প্রদান করলে আপনার শীর্ষ নেতা রাহুল গান্ধীর যিজনে প্রশংসা করলে আপোনাৰ সেই মন্তব্যত বিগ ব্ৰাদাৰৰ ভূমিকাটো পৰিলক্ষিত হ'ল সেইকাৰণে মই সেই ভাঙোনৰ কথাটো ক'লোঁ এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছত পুনৰ আহিম পোনে পোনে বিৰতিৰ পিছত ছাইদুল ইছলামৰ ওচৰলৈ আহিম আপৰ প্ৰতিনিধিগৰাকীও আছে ইণ্ডিয়াত ভাঙোন হৈছে নেকি বা অসমৰ যিয়ে মিনি ইণ্ডিয়াত ভাঙোন হৈছে নেকি এনেবোৰ প্ৰশ্ন কৰি অনুষ্ঠান সামৰিম কিন্তু এই মুহূৰ্ত ল'ব লাগিব বাণিজ্যিক বিৰতি শীঘ্ৰে ঘূৰি আহিম সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে কই